হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো রাতিপুৱা রাতিপুৱা চুনা লাগি গল, অইল সিলটো ফাটি আছিলে। তো এতিয়া সেইটো ঠিক হ'ল। তো এইটো ঠিক কৰি এতিয়া বাইকখন সার্ভিসিংত দিম। এনে অলপ কাম আছে, দেন ঘৰত যাম। এতিয়া নেক্সট ৰাইড কেতিয়া হয় কি হয় প্লেন কৰা নাই। তো আপডেটটো দি দিম, যোৱাৰ আগতে আপডেট এটা দি দিম। তো বাইকটো কমপ্লিটলি বহুতখিনি কাম হ'ল, বহুতখিনি খৰচা হ'ল। কি হ'ল, কেনেকুৱা কি হ'ল, গোটেইখিনি ডিটেইলছ এটা মই ৰিভিউ ভিডিঅ' এটা বনাম। তো ষ্টে টিউন গাইজ, কন্টিনিউ কৰি লগ দিয়া চুনা। বাইকৰ চাৰ্ভিচিংটো হৈ গ'ল আৰু কামখিনিও গোটেই কমপ্লিট হ'ল। ইয়াত এফালে কাম কৰে, ইয়াৰ শ্ব'ৰুমৰে হয় কিতাৰজাত। তো এতিয়া গৈ আছোঁ, অলপ বেংকৰ কাম আছে, তো সেইখিনি কমপ্লিট কৰোঁ, দেন ঘৰলৈ যাম আৰু। তো বাকী আগৰ ভিডিঅ'খিনিত ভালেখিনি মৰম পাই আছোঁ গাইজ, থেংক ইউ ছ' মাছ। এনেকুৱাকৈ মৰম দি থাকিলে মোৰো ভাল লাগে ভিডিঅ'বিলাক আপলোড কৰি। বৰ্তমান মাইকটো বেয়া হৈ আছে, তো সেইটো কাৰণতে মই এক্সট্ৰা অলপ যোগাৰ কৰিছোঁ। তো নইজটো যদি অহা নাই ইমান এটা, তো এনেকৈ কেইদিনমান চলিম বুলি ভাবি আছোঁ। মাইকৰ প্ৰাইচবিলাক বহুত, এতিয়া ভাল মাইক ল'ব এটা চাইছোঁ আৰু সেইদিনা। তো সেইটোত কমচে কম 2000-1500 আণ্ডাৰত আছে, মাইকটোও ভাল হয়। তো সেইটো কাৰণতে আৰু মানে ইমান এটা হেৰি কৰা নাই, কেইদিনমান চলি লওক, মোৰো অলপ প্ৰব্লেম চলি আছে। আজিকালি ইমান জাম হৈছে ন, ওলাবই মন নোযোৱা হৈছে। মানে গুৱাহাটী চিটিখনত বাইকটো লৈ গ'লে মানে 200-300 টকা এটা তেল খৰচা হ'বই, আৰু যি জাম। একচুৱেলি মোৰ এই যোৱা 26 জানুৱাৰী ৰাইডটো কৰাওঁতে মোৰ অইল চিলটো ফাটি থাকিলে, মানে আগত গাড্ডা আছিলে, দেখা পোৱা নাছিলোঁ ৰাতি অহা টাইমত। তো তাতে পৰি অলপ ফাটি গ'ল, তো সেইটো কাৰণতে আৰু গাড়ীখনো চলাই অশান্তি লাগি থাকে। তো এতিয়া সেইটো কাৰণে কামখিনি কৰিলোঁ, প্লাছ ডিচ ব্ৰেকৰ আগৰ ফ্ৰণ্টৰ ডিচ ব্ৰেক পেডকেইটাও বেয়া হৈ গৈছিলে অইল লাগি। তো গোটেইখিনি কৰা হ'ল। এতিয়া খালি বেক চাইডৰ অলপ লাইটৰ ওপৰৰ কভাৰটো আহিব আছে, সেইটো বৰ্তমান ষ্টকত নাই, অৰ্ডাৰ দিয়া আছে। তো এইটো আহিলে বাইকখন টোটেলি পূৰা ফুল কমপ্লিট হৈ যাব, বেলেগ কাম নাই আৰু। আৰু বাছ এতিয়া ভাল ভাল ৰাইডবিলাকৰ কাৰণে ৱেইট কৰি আছোঁ। মানে আমাৰ প্লেনটো হোৱা নাই এতিয়া বৰ্তমান, প্লেনটো হ'লে আৰু ওলাই দিম বুলি ভাবি আছোঁ। এতিয়া চাওঁ কেতিয়া যাওঁ। বৰ্তমান বেংকৰখিনি আহি পালোঁ, বেংকত যাওঁ, কামখিনি পটাপট কৰোঁ, দেন ওলাই দিম আৰু। ইমান ট্ৰাফিক, মানে সবফালৰ পৰাই জামে জাম লাগি আছে। আজিকালি ফটাশিল, মালিগাঁও, ভৰলু, কৰচুক, মানে ওলালে আৰু জামৰ পৰা ঠাণ্ডা হৈ গৈছে।
বিলো কম আছে ভৰাব লাগিব তো বেংকৰ কাম হৈ গল তো এতিয়া লগৰ এটাক লোকালে তো এতিয়া মই ঘৰলৈ গৈ আছোঁ তাৰপিছত আৰু এটা জেগাত যাব লগা আছে তো সেইখিনি হ'লে আজিৰ দিনটোৰ কাৰণে ফ্ৰী হ'ম আৰু এতে এতে দোকানত গৈছিল এতে দোকান আমাৰ চেফটি হয় নিজৰ চেফটি অঁ মই পিন্ধা কাৰণে ৰখাব লাগে কিয় পিন্ধ বলে চেফ হ'ব অঁ দিয়ক ছাৰ আহিছোঁ আংকলজন ভাল আছিলে তো যাবলৈ দিলে দে যাবি ভাই আহিবি আমাৰ তাত বেচেৰা ঘৰৰ ওচৰতে আহি আছিলে তো তাক খুজি ল'লে কিন্তু আংকলজন ভাল আছিলে কাৰণে এৰি দিলে আৰু ভিডিঅ'ত লগ পাই আছোঁ আৰু এটা ধুনীয়া ভিডিঅ' এটা আহিব তো ৱেইট কৰি যাব লাগে।